গলিয়াবৰ মিছাত ভয়ংকৰ পথ দুৰ্ঘটনাত তিনি যুৱকৰ মৃত্যু নিয়ন্ত্ৰণ হেৰুৱাই দহ খাৱৈত বাগৰি পৰিল বাহন গলিয়াবৰৰ পৰা মিছা অভিমুখী আছিল বাহনখন ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ আজি ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা 28খন আসনৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 93 গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে 6খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী বিজেপি প্ৰাৰ্থী মহানগৰী দুটিকৈ নৱজাতকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য লাচিত ঘাটত পুতিবলৈ অনা অৱস্থাত উদ্ধাৰ দুই নৱজাতকৰ মৃতদেহ নিজাববীয়া গোচৰ ৰুজু কৰি ঘটনা তদন্ত ভৰলু আৰক্ষী মহ আৰু বুলবুলি যুঁজৰ এছঅপি প্ৰকাশ কেইবাটাও নীতি নিৰ্দেশনাৰে চৰকাৰে জাৰি কৰিলে এছঅপি আহতগুৰিৰ মহ যুঁজ আৰু হাজোত বুলবুলি যুঁজক লৈ ব্যাপক প্ৰস্তুতি বাহৰ ভোগালী বিহুৰ উৰুকালৈ মাজত মাত্ৰ এদিন উজনিৰ পৰা নামনিলৈ ভোগালীৰ ব্যাপক উৎসাহ উদ্দীপনা বজাৰ উপচি পৰিছে বিহুৰ পিঠা পনা জলপানেৰে আখলত ব্যস্ত জীয়ৰী বোৱাৰীসকল